প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ এটা ফুলকবি ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটোত মই ফুলকবি পকৰি বনাইছিলোঁ আৰু তাক কেনেকৈ বনাইছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন ফুলকবি পকৰি ৰেচিপিটো আৰম্ভ কৰোঁ। ফুলকবি পকৰি বনাবৰ কাৰণে এয়া মই ফুলকবি লৈছোঁ। ফুলকবিবোৰ মই এইদৰে সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। এতিয়া ফুলকবিখিনি মই 3 পৰা 4 মিনিট সময়ৰ কাৰণে বইল কৰি ল'ম। এতিয়া এয়া মই গৰম পানী লৈছোঁ। এতিয়া ইয়াত মই ফুলকবিখিনি দি দিম আৰু ইয়াত মই আধা চামুচমানৰ জোখত নিমখ দি দিম। এতিয়া মই 3 পৰা 4 মিনিট সময় ফুলকবিখিনি ভালদৰে বইল কৰি ল'ম। বেছি সময় বইল নকৰোঁ কাৰণ পিছতো আকৌ মই ফ্ৰাই কৰিম। সেইকাৰণে 3 পৰা 4 মিনিট সময় মই বইল কৰি ল'ম। 3-4 মিনিটমান এইদৰে ফুলকবিখিনি উতলাই লোৱাৰ পিছত এতিয়া মই ফুলকবিখিনি পানীৰ পৰা টুকি ল'ম। এতিয়া মই এটা বহল মুখৰ বাতি লৈ লৈছোঁ। এতিয়া ইয়াত মই বেচন দিম। মই ইমানখিনি বেচন লৈছিলোঁ, আপোনালোকে আন্দাজমতে লৈ ল'ব। যিমানখিনি ফুলকবি লয় সেই হিচাপত আপোনালোকে বেচন লৈ ল'ব। মই এই বাতিৰ জোখত লৈছিলোঁ। এতিয়া ইয়াত মই কেইটামান আজৱাইন দি দিম। আজৱাইনকেইটা মই হাতেৰে এইদৰে প্ৰথমতে মোহাৰি ল'ম। ইয়াত অকণমান মই হালধি দিম আৰু এয়া মই অকণমান কাশ্মীৰী লাল মিৰ্চ দিছোঁ। ইয়াত আপোনালোকে ইচ্ছা কৰিলে এটা কেঁচা জলকীয়া সৰু সৰুকৈ কাটি দিব পাৰে। আৰু ইয়াত মই আন্দাজমতে এয়া মই আধা চামুচৰ জোখত নিমখ দিছোঁ। আৰু ইয়াত মই অকণমান বেকিং পাউডাৰ দিম। বেকিং পাউডাৰ নহয়, বেকিং ছ'ডা দিম। এয়া মই ইমানকণ জোখত বেকিং ছ'ডা লৈছিলোঁ, এয়া মই ইয়াত দি দিছোঁ। এতিয়া মই গোটেইখিনি খুব ভালদৰে মিক্স কৰি ল'ম আৰু অকণমান মই পানী দি অকণমান ডাঠ টাইপত মিশ্ৰণটো বনাই ল'ম। অকণমান ডাঠকৈ মই মিশ্ৰণটো বনাই ল'ম। এতিয়া দেখিছেনে মই মিশ্ৰণটো ইমানটো চাইজত অকণমান ডাঠকৈ গুলি লৈছোঁ আৰু এতিয়া মই 5 মিনিটমান সময়ৰ কাৰণে ইয়াত থৈ দিম। এতিয়া মই কেৰাহীত তেল লৈ লৈছোঁ। এতিয়া ইয়াৰ পৰা মই অকণমান তেল ল'ম আৰু এই যিটো মিশ্ৰণ মই বেচনৰ বনাইছিলোঁ ইয়াত অকণমান মই তেল দি দিম, গৰম তেল, আৰু তেলত মই মিলাই ল'ম। অকণমান খুব ভালদৰে মই এয়া মিক্স কৰি ল'ম। এতিয়া তেলখিনি গৰম হৈ গৈছে। মই জুইৰ ফ্লেমটো অকণমান কমাই লৈছোঁ। এতিয়া মই ইয়াত ফুলকবি বেচনত লেটিয়াই লেটিয়াই এটা এটাকৈ তেলত ভাজি যাম। এইদৰে মই ফুলকবিবিলাক বেচনত লেটিয়াই লেটিয়াই এইদৰে মই ৰঙচুৱা হোৱাকৈ অকণমান ভাজি ল'ম। এয়া দেখিছেনে ফুলকবি পকৰিকেইটা অকণমান ৰঙচুৱা হৈ গৈছে। এতিয়া মই কেৰাহীৰ পৰা নমাই ৰাখিম আৰু এইদৰে মই বাকী থকা ফুলকবিকেইটাও তেলত এইদৰে মই পকৰি বনাই ল'ম। আশা কৰিছোঁ আপোনালোকে মোৰ ফুলকবিৰ পকৰিৰ ৰেচিপিটো চাই ভাল পাইছে, আৰু যদি ভাল পায় তেনে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।